বলক য'ত জেগাত আছোঁ মানে য'ৰ জেগাত আছোঁ ত'ত এখন বাইক পাইছোঁ আজি বাইক লৈ অলপমান ওলাই যাওঁ বুলি ভাবিছোঁ এইটো চাইডে আমাৰ টিটোও বহি গ'ল আৰু বলক তেতিয়া বহুত দিনৰ মূৰত বাইকো চলাইছোঁ আৰু এতিয়া বলক অলপমান ওলাই যাওঁ কিন্তু ক'ত গৈ আছোঁ গম পোৱা নাই তো বলকচোন এনেই মানে আৰু ৰাইজসকল আহি এইকণ জেগা পালোহি বহুত ধুনীয়া জেগা কিন্তু ক'ত মানে হে একো চিনি নাপাওঁ নহয় গাইছ গম পাইছে এনেই অলপমান ওলাই আহিছোঁ বাইকখন পাইছোঁ যিহেতু এনেই বলক অলপমান সেইফালে যাওঁ আৰু যিহেতু মই মানে বাইক চলাই আছোঁ গতিকে মানে আমাৰ টিটোকে দিছিলোঁ মানে কেমেৰামেন হিচাপে আৰু কেমেৰামেনে অৱস্থা এনেকুৱা কৰি দিছে হ'লেও ঠিকে আছে দিয়ক আৰু অলপ দূৰ অহাৰ পিছতে এইকণ পৰা আমি ঘূৰোঁ বুলি ভাবিলোঁ আৰু চিধা ঘৰ আহি পালোঁ আৰু আহি পাই কি ক'ব এনেকুৱা গৰম উঠিলে নহয় অলপমান মানে ফেনৰ চুইচ দি অলপমান মানে পৰি ল'লোঁ দিয়ক আৰু আবেলি সময়ত অলপমান ওলাইও আহিছিলোঁ সেইটো চাইডে ভুজিয়া আৰু স্প্ৰাইট এটা লৈ ল'লোঁ টিটো আৰু মই আৰু ইয়াত অলপমান খোৱাদ লাগিলোঁ দিয়ক এইফালে চক কিমান এটা ধুনীয়া পৰিৱেশ মানে ৰাস্তাইদি গাড়ী গৈ আছে উপভোগ কৰি আমি অলপমান তাতে আৰু এইবাৰ মানে বিহুত মানে গাইছ কি ক'ব ঘৰত থাকিবলৈ নহ'লে গম পাইছে উপায় নাই দিয়ক অলপমান ফুৰিবলৈকে আহিবলগীয়া হ'ল বাৰু লগ পাম